লৰাৰো মাস্ক নানিলো মোৰো নানিলো নাজানো এতিয়া পুলিচে পাই পেলাই পিটন নিদিলে হৈছে আৰু হাই এভৰিৱান কি খবৰ আপোনালোকৰ আশা কৰিছোঁ আপোনালোকৰ ভালেই মোৰো ভাল আজি হৈছে শনিবাৰ আৰু এতিয়া সময় হৈছে ৰাতিপুৱা 10:30 মাত্ৰ গা পা ধুই আহি শ্বেম্পু কৰিছিলোঁ এই চুলিখিনি মেলি থৈছোঁ আৰু এনেও চুলি নাই কমেই আছে যিকেইডাল আছে লৰাই চাগে এইকেইডালো চেছ কৰিব নেকি ঠিক নাই যি দুষ্টামি কৰি থাকে আৰু আজি ইমান গৰম পৰিছে ৰাতিপুৱাৰ পৰাই একদম থাকিবই পৰা নাই এতিয়া 10:30 বাজিছেহে তাতে ইমান ৰ'দ আৰু দুপৰীয়া ভাগলৈ যে কি হ'ব ঠিক নাই লাঞ্চ বনোৱা নাই এতিয়ালৈকে আজি অকণ দেৰিকৈ বনাম যিহেতু বেছি একো নবনাওঁ চিম্পল কিবাই বনাম আৰু ব্ৰেকফাষ্টত এয়া লাল চাহ বিস্কুট খালোঁ বাকী মাহঁতৰ কাৰণে দালি ভাত আৰু আলু পিটিকা কৰিলোঁ খোৱা নাই ইয়াতে খাব চাগে অলপ পিছত তে বোলো আজি ব্লগটো ইয়াৰ পৰা আৰম্ভ কৰোঁ গোটেই দিনটো কি কৰোঁ নকৰোঁ শ্বেয়াৰ কৰিম তে বোলো তে ফ্ৰেণ্ডছ এতিয়া আমি গৈ আছোঁ বাইপাছৰ ফালে হাজবেণ্ড ওলাই গৈছিলে ৰাতিপুৱা তো ক'লে বোলা বাইপাছৰ পৰা হওঁগৈ আৰু এনেও কেইদিনমান ধৰি এনেকুৱাই হয় তেখেতে গাড়ী চলাব শিকাৰ পিছৰ পৰা আমি প্ৰায় বাইপাছৰ ফালেই যাওঁ যিহেতু ক'তো যাব যাব নোৱাৰোঁ এনেকুৱা ছিটুৱেশ্যনত তো ঘৰত যি পিন্ধি আছোঁ সেয়া পিন্ধি ওলাই আহিছোঁ ল'ৰাইটো ভালেই পায় ফুৰিবলৈ আৰু চবতছে ডাঙৰ কথা হ'ল কি মই মাস্কে নানিলোঁ পুলিচে নধৰিলে হ'ল আৰু এতিয়া 11:00 বাজিছে 12:00 বজাৰ পৰা কাৰ্ফিউ আৰম্ভ তথাপিও তাৰ আগতে আহি পাই যাম খালি বাইপাছৰ ফালে যাম আৰু লগে লগে বেক কৰিম যিহেতু মই লাঞ্চ বনাই অহা নাই গৈ পেলাই লাঞ্চ বনাব লাগিব কিন্তু সেয়াই ল'ৰাৰো মাস্ক নানিলোঁ মোৰো নানিলোঁ নাজানো এতিয়া পুলিচে পাই পেলাই পিটন নিদিলে হৈছে আৰু অ' গামোচা আছে গাড়ীত সেইখনে মাৰি লওঁ নেকি বেয়া বেষ্ট অপশ্যন গামোচাখনে মাৰি লওঁ ৰখাম এতিয়া গামোচাখন দিয়া এইখন এনেকৈ লোকে এনেকৈ মাৰি লওঁ কিয় মাস্ক নানিলোঁ ইমান উৎপাতত আহিছোঁ ইমান ৰ'দ দিছে চাওকচোন অলপ অলপ বতাহ আছে তথাপিও বহুত ৰ'দ দিছে আজি ফ্ৰেণ্ডছ লাঞ্চ বনাবই লৈছিলোঁ তেতিয়াই চালোঁ বতৰটো হঠাৎ ধুনীয়া বতাহ মাৰিছে একদম পূৰা কলামলা কৰি আহিছে কিন্তু বাহিৰত আহিবলৈ অলপ হাৱা খাই লওঁ বতাহ দি থাকে থাকে কাৰেণ্টটো গুচি গ'ল আৰু এতিয়া লগতে বৰষুণো দিছে আৰু আমাৰ ইয়াততো কাৰেণ্ট অকণমান হাৱা দিলেই গুচি যায় আৰু যেতিয়া ইমান হাৱা দিছে এতিয়া ক'ত আহিব চাগে তো ইয়াক মছলা এতিয়া পটাত পিচিম যিহেতু কাৰেণ্টৰ আশাত ৰখি থাকি লাভ নাই মিক্সি মাৰিবৰ কাৰণে আৰু ভাবিছিলোঁ বাটাৰ পানীৰ মছলা বনাম কিন্তু নহ'লগৈ মই যেতিয়াই পনীৰ আনো আৰু ভাবোঁ মানে বাটাৰ পনীৰ মছলা বনাম বা শাহী পনীৰ বনাম সেইদিনাই গণ্ডগোল হয় সকলোখিনি বস্তু ঘৰত আছে কাজু তাৰপিছত ক্ৰীম চ্ৰীম চব আছে দৈ চৈ কিন্তু সেয়া কপাল বেয়া আজিও নহ'ল এতিয়া চিম্পলভাৱে পিঁয়াজ টমেট' আদা নহৰু পটাত পিচি পেলাই বনাই থৈ দিম আৰু পাল মাৰি পেলাই মোৰ সদায় পাল মাৰাই হয়গৈ তেওঁলোকে চাই থাকক মই ফটাফট বনাই লওঁ যিহেতু 1 বাজিলে এনেই বাকী দালি ৰাতিপুৱাৰ আছেই কলিও অলপ আকৌ সেইফালে ভাতটো পাতি দিওঁ পোলাও বনাম ভাবিছিলোঁ নহ'ল আৰু ভাতৰ লগতে খাব লাগিব উপায় নাই তেওঁলোকে চাই থাকক ফটাফট বনাই লওঁ
শুনা নাযাব চাগে ইমান বরফুন দি আছে ডাল বৰকুন দিছে মোৰ কথা শুনা পাই আছে নে নাই ঠিক নাই পনীৰ অলমোষ্ট হৈ গ'ল আৰু আকৌ প্লেন চেঞ্জ হৈ গ'ল পোলাও বনাম ভাত নবনাও কাৰণ পনীৰটো মই টেষ্ট কৰি চাইছিলোঁ মানে এইটো পোলাও বা ৰুটি জিৰা ৰাইচ সেইবোৰৰ লগত ভাল লাগিব খাবলৈ সাধাৰণ এনেকৈ ভাতৰ লগত ভাল নালাগিব সেইটো কাৰণে ভাবিলোঁ অলপমান পোলাওৱে বনাই দিওঁ বাচমতি চাউল আছিলে ত' তাকে ভিজাই থৈছোঁ আৰু 10-15 মিনিটমান পানীটো যাওক তেতিয়া ফটাফট প্ৰেছাৰতে পোলাওটো বনাই দিওঁ কাৰণ এইটো পনীৰ যদি ভাতৰ লগত খাওঁ একদম বটলা লাগিব সেইটো কাৰণে যিহেতু 1:30 বজা নাই আৰু এনেও আমাৰ ডিম লাঞ্চ কৰোঁতে কৰোঁতে 2:30-3 বাজেই চ' কোনো কথা নাই আৰু বতৰটো পূৰা ঠাণ্ডা হৈ গ'ল তথাপিও মুখ চাপ ঘামি অৱস্থা নাই আকৌ গা ধুব লাগিব তো ফ্ৰেণ্ডছ এইফালে পোলাৰ কাৰণে চাউল ভাজি আছোঁ প্ৰথমে তেল দিলোঁ ৰিফাইন তেল তাৰপিছত তাতে তেজপাত 3টামান দিলোঁ তাৰপিছত লং ইলাচি আৰু গোটা দালচেনি দি পেলাই চাউলখিনি দি অলপ ভাজি নিমখ অলপ চেনি স্লাইট অলপ হালধি দিছোঁ তাৰপিছত এতিয়া চাউলখিনি প্ৰায় ভাজি হৈছেগৈ এতিয়া কাজু কিচমিচ দিম অলপ ঘি দিম ঘি কমাই দিম যিহেতু হাজবেণ্ডে ভাল নাপায় ঘি গোন্ধ অসুবিধা পায় তেখেতে খাবলৈ তো সেইখিনি দি পেলাই গৰম পানী কৰি ৰাখিছোঁ সেয়া দি এটা চিটি মাৰি দিম আৰু মই যোনটো কটা দি পেলাই চাউল লৈ ছেইম সেইটো কটা দি ছেইম এমাউণ্টৰ পানীয়ে লওঁ মই আগতে ইউটিউবতে চাইছিলোঁ তেনেকৈ ল'লে মানে ছেইম ছেইম হ'লে মেজাৰমেণ্টটো তেতিয়া চাউলটো বোলে ঝৰঝৰীয়া হয় সেইটো কাৰণে মই সেইটোৱে ফ'ল' কৰোঁ আৰু চাউলটো প্ৰায় ভাজা হৈ গ'ল কাজু খিচমিচো দিলোঁ এতিয়া অলপ ঘি দি ফটাফট চিটি মাৰি দিওঁ গুড ইভিনিং গাইজ এতিয়া সময় হৈছে সন্ধিয়াৰ 7টা আৰু এতিয়া যাব লৈছোঁ বেক চাইডে আমাৰ বেক চাইডে বিয়া এখন আছে এই সৰু সুৰাকেই কৰিব যিহেতু কোভিড প্ৰট'কল ফ'ল' কৰিয়ে কৰিব বিয়া অহা কাইলৈ মন্দিৰত হ'ব আজি অধিবাস বুলি এটা বেংগলী ৰিচুৱেল আছে ত' সেইটো হ'ব কইনাক এতিয়া নোৱাব লগতে চাফা পলা লাগে পিন্ধাব ত' বিশেষ কাকো মাতা নাই লগৰ কিঘৰৰ পৰাই চবকে এজন এজনকৈ মাতিছে আৰু এইফালে মোৰ শাহু গৈছে আৰু এইফালে মই আৰু ল'ৰা যাম এতিয়া ত' ভাবিছোঁ আপোনালোককো অলপ ৰিচুৱেলছখিনি দেখাওঁ কি ধৰণে বেংগলী অধিবাস হয় যিখিনি বেংগলী ভিউৱাৰ্ছ আছে সিহঁতেতো জানেই আৰু বাকী অসমীয়া ভিউৱাৰ্ছ আছে ভাবিছোঁ সিহঁতৰ লগত অলপ শ্বেয়াৰ কৰোঁ ন তাৰ মনটো বেয়া টোপনি পূৰা নহ'ল যে সেইটো কাৰণে মুখখন পোলাই থৈ দিছে তে ব'লক তাতে গৈ লগ পামগৈ
এক্সিডেন্ট। সমস্যা রাতে 11টা আর মাত্র ডিনার সিনে করে ফ্রি হলো আর ডিনার একেবারে সিম্পল আসলে বয়েল ডালি আলু পিটিকা আর এটা একটা বয়েল ডিম আর অথনি হতর ঘর গিয়ে রিচুয়ালস খিনি অল্প অল্প শেয়ার করব পাইলো যেহেতু লড়াই বারে বারে ফোনটা টানি লৈ যায় গেম খেলার কারণে এখানে বেশিকে দেখাব নোৱাৰিলো যি অল্প অল্প পাৰিছো দেখাইছো আর তাত বেশি মানুহ আমি গ্যাদারিংও হওয়া নাই সাত আটজনীমান আমি মাইকী মানুহ আছিলো যেহেতু বিয়ার এনেকুৱা অনুষ্ঠানত 10-15 জন থাকার পারমিশন দিয়া আছে বিয়াটো বাৰু অহা কাইলে সানডে তো আজি যোনটো ঘর নিয়ম করছে আমি আশে পাশে যিখিনি মানুষ আছো আমি খিনিয়ে মানে একেবারে একটা পাড়ার মানুষে নেবারহুডর মানুষখিনি আসিল আর সকলে মাস্ক পরিধান করে আছে কোভিড প্রটোকল ফলো করে সবে গৈছো আকো আপনাদের নাভাইব যে এনেকুৱা সিচুয়েশনের মাজত গিয়ে গোটে মাইকী মানুষের দম খাই আছে তো সেইটো কারণে যেনেকে সবে পারে তেনেকে মানি পেলাই চলি আজি নিয়মটো করেছে আর বাকি বিয়াখন কালে মন্দিরত হব আর সর সুরাকেই করব যেহেতু এটা বেশি মানুষ তাক মানে সমাগম হব নয় তো আজি ব্লগটি ভালকে শেষ করো বলে ভাবিছো যদি ভিডিওটা চাই কিনা হলেও ভাল লাগিছে তাহলে প্লিজ লাইক শেয়ার আর কমেন্ট করে জানাব নাপাহরিব আর যিসকলে নতুনকে চাই আছে যদি ভিডিওসবো চাই ভাল লাগে তাহলে মোট চ্যানেলটা সাবস্ক্রাইব করে লব এফালে লড়াই থিওরি আছে আজিলে গুড নাইট।